শত্ৰুতা শীঘ্ৰে বন্ধ কৰি গাজালৈ খাদ্য আৰু পানী যোগান ধৰাৰ আহ্বান জনাইছে ৰাছিয়াই। ইজৰাইলে বিচাৰে যে অহা চৌব্বিশ ঘণ্টাৰ ভিতৰত উত্তৰ গাজাৰ এঘাৰ লাখ লোকে এই ঠাই এৰি যাওক। ইজৰাইলে প্ৰতিশোধমূলক বিমান আক্ৰমণ চলোৱাৰ পিছত গাজাত চৈধ্যশৰো অধিক লোকৰ মৃত্যু হৈছে বুলি পেলেষ্টাইনৰ স্বাস্থ্য বিষয়াসকলে প্ৰকাশ কৰিছে। ইজৰাইলৰ সীমান্তৰ পৰা এক মাইলতকৈও কম দূৰত্বত সাধাৰণ দৃষ্টিগোচৰ হোৱাকৈ হামাছে নিজৰ মাৰাত্মক আক্ৰমণৰ বাবে প্ৰশিক্ষণ লৈছিল। আজি ইজৰাইলৰ পৰা দিল্লীত 212 জন ভাৰতীয়ক লৈ প্ৰথমখন চাৰ্টাৰ বিমান। সংঘাতগ্ৰস্ত ইজৰাইলৰ 212 জন ভাৰতীয়ক লৈ যোৱা প্ৰথমখন চাৰ্টাৰ বিমান আজি ৰাতিপুৱাই দিল্লী বিমানবন্দৰত উপস্থিত হয়। ষষ্ঠ দিনটোত ইজৰাইলৰ সেনাই জনোৱা মতে ইজৰাইলৰ 202 জন সৈনিককে ধৰি 1300ৰো অধিক লোকৰ মৃত্যু হৈছে, যিটো যোৱা সপ্তাহত 1973 চনত ইজিপ্ত আৰু ছিৰিয়াৰ সৈতে হোৱা যুদ্ধৰ পিছত দেখা নোপোৱা আচৰিত ধৰণৰ সংখ্যা। হামাছ শাসিত গাজা ষ্ট্ৰীপত মহিলা আৰু শিশুকে ধৰি কমেও 1417 জন লোকৰ মৃত্যু হৈছে বুলি তাৰ কৰ্তৃপক্ষই প্ৰকাশ কৰিছে। ইফালে ৰাছিয়াৰ উপবৈদেশিক মন্ত্ৰী তথা মধ্য প্ৰাচ্যৰ দূত মিখাইল বগ দানভে বৃহস্পতিবাৰে শত্ৰুতা তাৎকালীনভাৱে বন্ধ আৰু গাজালৈ খাদ্য আৰু ঔষধৰ যোগান পুনৰ আৰম্ভ কৰাৰ আহ্বান জনাইছে বুলি ৰাছিয়াৰ বৈদেশিক মন্ত্ৰণালয়ে এক বিবৃতিত প্ৰকাশ কৰে। ইফালে গাজা ইজৰাইল সীমান্তৰ ওচৰত প্ৰকাশ পোৱা হামাজৰ প্ৰশিক্ষণ শিবিৰৰ তদন্ত কৰিব বুলি জনাইছে IDF-এ। আন এটা খবৰ হৈছে ক্ষমতাই মূৰত ধৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। কি সাহসত মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছৰ কথা বেয়াকৈ ক'ব পাৰে, যি কংগ্ৰেছত থাকিয়েই মন্ত্ৰী বিধায়ক হৈছিল। অসমৰ মৌলিক সমস্যা এটাও সমাধান কৰিব পৰা নাই বিজেপি চৰকাৰে। মুখ্যমন্ত্ৰী তথা বিজেপি চৰকাৰক তীব্ৰ কটাক্ষ সাংসদ প্ৰদ্যুৎ বৰদলৈ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এটা সময়ত কংগ্ৰেছতে মন্ত্ৰী হৈছিল, বিধায়ক হৈছিল, আৰু সেই কংগ্ৰেছকে এতিয়া দোষাৰোপ কৰি আছে। আন এটা খবৰ হৈছে য'তেই খালি মাটি চকুত পৰিছে সেইখিনিকেই দখল কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এবাৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এই মন্তব্য কৰিছে অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই। আজিৰ তাৰিখত অসমত এজন মানুহৰ মানদণ্ড এখন অৰুণোদয় আঁচনি। কংগ্ৰেছৰ মুখপাত্ৰগৰাকীয়ে মুখ্যমন্ত্ৰীগৰাকীক আহ্বান জনাই কয় যে অৰুণোদয় আঁচনি নহয়, কৰ্মসংস্থাপনৰ বাবে চৰকাৰে চিন্তা কৰিব লাগে, যিয়ে জনগণক স্বনিৰ্ভৰশীল হৈ থাকিবলৈ সুবিধা প্ৰদান কৰিব। পৰৱৰ্তী খবৰটো হৈছে 15 অক্টোবৰৰ পৰা পৰ্যটকৰ বাবে মুকলি হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। পৰ্যটন বৰ্ষটো সুচাৰুৰূপে পৰিচালনা কৰিবলৈ বিভিন্ন অনুষ্ঠানৰ লগত আলোচনাত মিলিত হৈছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। অৱশ্যে 15 অক্টোবৰত কেৱল কহৰা আৰু বাগৰি বনাঞ্চলৰ এটা অংশহে মুকলি কৰি দিব কৰ্তৃপক্ষই, কাৰণ বানৰ পাছত বতৰৰ প্ৰতিকূল অৱস্থাৰ বাবে সম্পূৰ্ণ স্বাভাৱিক অৱস্থালৈ অহা নাই ৰাষ্ট্ৰীয় উদ্যানখন।